예야, 아카고니. বাতৰি পঢ়িছো অৰূপ কুমাৰ শৰ্মাই। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, পাকিস্তানে ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগৰ বৈঠকত কাশ্মীৰ সন্দৰ্ভত এখন দেশৰ পৰা সমৰ্থন লাভ কৰাত ব্যৰ্থ হৈছে। পাকিস্তানী সেনাই পুনৰ যুদ্ধবিৰতি উলংঘা কৰিছে। আৰ বি আইৰ গৱৰ্ণৰ শক্তিকান্ত দাসে কৈছে যে ছৌদি আৰৱত দেখা দিয়া সংকটৰ বাবে খাৰুৱা তেলৰ মূল্য বৃদ্ধি পাইছে যদিও মুদ্ৰাস্ফীতিৰ ওপৰত ইয়াৰ সীমিত প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে। প্ৰধানমন্ত্ৰী মাতৃবন্দনা যোজনাৰ হিতাধিকাৰীৰ সংখ্যা এক কোটিতকৈও অধিক হৈছেগৈ। আৰু চীনা অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ কোৱাৰ্টাৰ ফাইনেলত বি ছাই প্ৰণীত আজি ইণ্ডোনেছিয়াৰ এণ্টনি ছিনছুকা গিণ্টিঙৰ মুখামুখি হ'ব। এতিয়া শুনক বিতং বাতৰি। পাকিস্তানে ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগৰ বৈঠকত কাশ্মীৰ সন্দৰ্ভত এখন দেশৰ পৰা সমৰ্থন লাভ কৰাত ব্যৰ্থ হৈছে। ইফালে জম্মু কাশ্মীৰত পাকিস্তানী সেনাই পুনৰ যুদ্ধবিৰতি উলংঘা কৰিছে। চৰকাৰী সূত্ৰসমূহৰ পৰা জানিব পৰা মতে পাকিস্তানী সেনাই কালি নিশা প্ৰায় 8 বজাত সীমান্তৱৰ্তী পুঞ্চ জিলাৰ শ্বাহপুৰ আৰু কেৰ্নি খণ্ডক লক্ষ্য কৰি প্ৰচণ্ড গুলী আৰু গোলাবৰ্ষণ আৰম্ভ কৰে। ভাৰতীয় জোৱানসকলেও পাকিস্তানী সেনাৰ গুলীবৰ্ষণৰ যোগ্য প্ৰত্যুত্তৰ দিয়ে। আমাৰ এই বাতৰি অহাৰ পৰলৈকে গুলীয়াগুলীৰ ঘটনাত ভাৰতীয় পক্ষৰ কোনো লোক হতাহত হোৱাৰ বাতৰি পোৱা হোৱা নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 7-দিনীয়া ভ্ৰমণসূচীৰে কাইলৈ আমেৰিকা যুক্তৰাষ্ট্ৰলৈ যাব। এই ভ্ৰমণৰ সময়ত শ্ৰীমোদীয়ে হিউষ্টন আৰু নিউয়ৰ্কলৈ যোৱাৰ লগতে অহা 27 ছেপ্টেম্বৰত ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত ভাষণ দিব। প্ৰধানমন্ত্ৰীয়ে 2014 চনৰ পাছত এইবাৰে প্ৰথমবাৰৰ বাবে সাধাৰণ সভাৰ উচ্চ পৰ্যায়ৰ বৈঠকত ভাষণ দিব। নতুন দিল্লীত কালি সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত বিদেশ সচিব বিজয় গোখলে কয় যে প্ৰধানমন্ত্ৰী অহা 22 ছেপ্টেম্বৰত ভাৰতীয় সম্প্ৰদায়ক সম্বোধি ভাষণ দিব। এই অনুষ্ঠানত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে অংশগ্ৰহণ কৰিব। ভাৰতে জাতিৰ পিতা মহাত্মা গান্ধীৰ 150 বছৰীয়া জয়ন্তীৰ লগত সংগতি ৰাখি অহা মঙলবাৰে ৰাষ্ট্ৰসংঘৰ এটা বিশেষ অনুষ্ঠানৰ আয়োজন কৰিব বুলিও তেওঁ প্ৰকাশ কৰে। এই অনুষ্ঠানত দক্ষিণ কোৰিয়াৰ ৰাষ্ট্ৰপতিৰ লগতে ছিংগাপুৰ, নিউজিলেণ্ড, বাংলাদেশ আৰু জামাইকাৰ প্ৰধানমন্ত্ৰী তথা ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানে ভাগ ল'ব। ইপিনে হিউষ্টনত ভাৰতীয় সম্প্ৰদায়ৰ লোকসকলে আয়োজন কৰা হাউদি মোদী শীৰ্ষক অনুষ্ঠানৰ বাবে প্ৰস্তুতি পূৰ্ণ গতিত চলি আছে। এই অনুষ্ঠানৰ আয়োজন কৰা টেক্সাছ ইণ্ডিয়া মঞ্চই কৈছে যে এয়া পপৰ বাহিৰে আমেৰিকা যুক্তৰাষ্ট্ৰত ভ্ৰমণ কৰা কোনো আমন্ত্ৰিত বিদেশী নেতাৰ সৰ্ববৃহৎ সমাৱেশ হ'ব। আমাৰ সংবাদদাতাই জনাইছে যে চহৰখনৰ বিভিন্ন অংশত বাস কৰা ভাৰতীয় মূলৰ আমেৰিকান নাগৰিকসকলৰ বাসগৃহসমূহত ভাৰতীয় পতাকা সগৌৰৱে উৰি থকা দেখিবলৈ পোৱা গৈছে। সকলোৱে দেওবাৰে হ'বলগীয়া অনুষ্ঠানলৈ অধীৰ আগ্ৰহেৰে বাট চাই আছে। ভাৰতীয় ৰিজাৰ্ভ বেংক চমুকৈ আৰ বি আইৰ গৱৰ্ণৰ শক্তিকান্ত দাসে কৈছে যে ছৌদি আৰৱত দেখা দিয়া সংকটৰ বাবে খাৰুৱা তেলৰ মূল্য বৃদ্ধি পাইছে যদিও মুদ্ৰাস্ফীতিৰ ওপৰত ইয়াৰ সীমিত প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে। উল্লেখযোগ্য যে ছৌদি আৰৱত থকা বিশ্বৰ সৰ্ববৃহৎ তেল শোধনাগাৰৰ ওপৰত ড্ৰোন আক্ৰমণ সংঘটিত হোৱাৰ পৰিণতিস্বৰূপে আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ মূল্য 20% বৃদ্ধি পাইছে। কালি বিয়লি মুম্বাইত আয়োজিত এখন অৰ্থনৈতিক সন্মিলনত ভাষণ দি শ্ৰীদাসে কয় যে দীৰ্ঘকালীন সময়ৰ পাছতহে ইয়াৰ পূৰ্ণ প্ৰভাৱ দেখিবলৈ পোৱা যাব। তেওঁ কয় যে পৰৱৰ্তী 12 মাহত মুদ্ৰাস্ফীতিৰ হাৰ 4% তলত থকাৰ সম্ভাৱনা আছে। আৰ্থিক বিকাশৰ হাৰ হ্ৰাস পোৱালৈ চাই সুদৰ হাৰ আৰু কম কৰাৰ সম্ভাৱনা আছে বুলিও তেওঁ প্ৰকাশ কৰে। শ্ৰীদাসে কয় যে দেশৰ অৰ্থব্যৱস্থা যথেষ্ট শক্তিশালী আৰু বিদেশী ঋণৰ পৰিমাণ মুঠ ঘৰুৱা উৎপাদনৰ 19.7% মাত্ৰ। তেওঁ লগতে কয় যে গোলকীয় বিকাশৰ হাৰ হ্ৰাস পাইছে আৰু বিভিন্ন দেশৰ কেন্দ্ৰীয় বেংকসমূহে মুদ্ৰাজনিত নীতি সৰল কৰি এই সমস্যাৰ জোৰা মৰাৰ বাবে সাজু হৈছে। প্ৰতিৰক্ষা গৱেষণা আৰু উন্নয়ন সংস্থা চমুকৈ DRDOই ওড়িশাৰ চান্দিপুৰৰ উপকূলৰ পৰা Sukhoi-30 MKI যুঁজাৰু বিমানৰ সহায়ত আকাশমাৰ্গৰ পৰা আকাশমাৰ্গলৈ নিক্ষেপ কৰিব পৰা অস্ত্ৰ নামৰ ক্ষেপণাস্ত্ৰবিধৰ পৰীক্ষা সফলতাৰে সম্পন্ন কৰিছে। 16 আৰু 19 ছেপ্টেম্বৰৰ ভিতৰত এই ক্ষেপণাস্ত্ৰবিধৰ পৰীক্ষা সম্পন্ন কৰা হৈছিল। এই পৰীক্ষা ভাৰতীয় বায়ুসেনাই সকলো সম্ভাৱ্য ভাবুকিৰ পৰিদৃষ্টিৰ পৰিপ্ৰেক্ষিতত বাঞ্চি নামৰ যুঁজাৰু বিমান সদৃশ মানৱৰহিত আকাশীযানখনক লক্ষ্য কৰি লোৱা হৈছিল। আধুনিক দিক নিয়ন্ত্ৰণ আৰু সঞ্চালন প্ৰযুক্তি বিশিষ্ট অস্ত্ৰ নামৰ এই ক্ষেপণাস্ত্ৰবিধে 100 কিলোমিটাৰতকৈ অধিক দূৰত্বৰ লক্ষ্যত আঘাত হানিব পাৰে। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে DRDO আৰু ভাৰতীয় বায়ুসেনা বাহিনীক এই সফল পৰীক্ষাৰ বাবে অভিনন্দন জনাইছে। প্ৰধানমন্ত্ৰী মাতৃবন্দনা যোজনাৰ হিতাধিকাৰীৰ সংখ্যা 1 কোটিতকৈ অধিক হৈছেগৈ। এই আঁচনিখনৰ উল্লেখযোগ্য সাফল্যৰূপে বিবেচিত হৈছে।
প্ৰধানমন্ত্ৰী মাতৃবন্দনা যোজনাৰ অধীনত গৰ্ভৱতী মহিলাসকলৰ পৰিপুষ্টিজনিত আৱশ্যকতা পূৰণ কৰাৰ লগতে মজুৰি ঘাটিৰ আংশিক ক্ষতিপূৰণ হিচাপে তেওঁলোকৰ বেংক একাউণ্টত পোনপটীয়াকৈ ধন জমা দিয়া হয়। মহিলা আৰু শিশু বিকাশ মন্ত্ৰালয়ে কৈছে যে এই আঁচনিৰ অধীনত এই পৰ্যন্ত হিতাধিকাৰীসকললৈ 4,000 কোটি টকাতকৈ অধিক ধন হস্তান্তৰ কৰা হৈছে। এই আঁচনিৰ অধীনত হিতাধিকাৰীসকলে 3টা কিস্তিত মুঠ 5,000 টকা লাভ কৰে। 2017 চনৰ 1 জানুৱাৰীত আঁচনিখন আৰম্ভ কৰা হৈছিল। এই আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত মধ্যপ্ৰদেশ, অন্ধ্ৰপ্ৰদেশ, হিমাচল প্ৰদেশ, দাদৰা আৰু নগৰ হাভেলী তথা ৰাজস্থান শীৰ্ষত আছে। দিব্যাংগ বিষয়ক কেন্দ্ৰীয় উপদেষ্টা পৰিষদে সুগম্য ভাৰত অভিযান যুদ্ধকালীন ক্ষীপ্ৰতাৰে ৰূপায়ণ কৰাৰ উদ্দেশ্যে ফলপ্ৰসূ পদক্ষেপ লবলৈ কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন মন্ত্ৰালয় আৰু বিভাগৰ প্ৰতি পৰামৰ্শ আগবঢ়াইছে। সামাজিক ন্যায় আৰু সবলীকৰণ মন্ত্ৰী থাৱৰচন্দ গেহলটৰ অধ্যক্ষতাত কালি নতুন দিল্লীত পৰিষদৰ তৃতীয়খন বৈঠক অনুষ্ঠিত হয়। পৰিষদে লগতে 2016 চনৰ দিব্যাংগ অধিকাৰ আইন অনুযায়ী তেওঁলোকৰ সামাজিক সুৰক্ষাৰ বিভিন্ন দিশ সামৰি লোৱাৰ বাবে আঁচনি আৰু কাৰ্যসূচী যুগুতাই উলিয়াবলৈ ৰাজ্য চৰকাৰসমূহৰ প্ৰতি আহান জনায়। পৰিষদে এই আইনৰ বিভিন্ন নিয়মাৱলীৰ বিষয়ে জনোৱাৰ লগতে যথাশীঘ্ৰে স্বতন্ত্ৰ ৰাজ্যিক আয়ুক্ত নিয়োগ কৰিবলৈ আৰু ৰাজ্যিক উপদেষ্টা পৰিষদ গঠন কৰিবলৈও আহান জনায়। CBIয়ে IMA কেলেংকাৰীৰ সংক্ৰান্তত কৰ্ণাটকৰ প্ৰাক্তন মন্ত্ৰী জমীৰ আহমেদ খানক জেৰা কৰিছে। IMA আৰু ইয়াৰ সহযোগী কোম্পানীসমূহে বিনিয়োগৰ ইছলামীয় পন্থাৰে জমা ধনৰ বাবদ অধিক সুদ প্ৰদানৰ প্ৰতিশ্ৰুতিৰে 1,00,000 বিনিয়োগকাৰীক প্ৰবঞ্চনা কৰা বুলি অভিযোগ উঠিছে। প্ৰবঞ্চনাৰ বলি হোৱা অধিকাংশ বিনিয়োগকাৰীয়েই মুছলমান সম্প্ৰদায়ৰ। সূত্ৰসমূহে কৈছে যে কৰ্ণাটকৰ প্ৰাক্তন খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী জমীৰ খানক জেৰা কৰাৰ বাবে CBIৰ কাৰ্যালয়লৈ মাতি পঠিওৱা হৈছিল। CBIয়ে ইতিমধ্যে এই ঘটনাৰ মূল ষড়যন্ত্ৰকাৰী মনসুৰ খান আৰু অন্যান্যসকলৰ বিৰুদ্ধে প্ৰথমখন অভিযোগনামা দাখিল কৰিছে। CBIয়ে গোচৰটোৰ তদন্তৰ ভাৰ গ্ৰহণ কৰাৰ 8 দিনৰ ভিতৰতে এই অভিযোগনামাখন দাখিল কৰিছে। মংগোলীয়াৰ ৰাষ্ট্ৰপতি বতুলগা খাল্টমাই আজি নতুন দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰিব। তেওঁ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুকো সাক্ষাৎ কৰিব। মংগোলীয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে কাইলৈ আগ্ৰা আৰু বুদ্ধগয়া ভ্ৰমণ কৰিব। শ্ৰীখাল্টমাগা 5দিনীয়া ভাৰত ভ্ৰমণসূচীৰে কালি নতুন দিল্লীত উপস্থিত হয়। যোৱা 1 দশকত মংগোলীয়া ৰাষ্ট্ৰপতিৰ এইটো হৈছে প্ৰথম ভাৰত ভ্ৰমণ। তেওঁৰ সৈতে বিষয় আৰু ব্যৱসায়ীসকলৰ এটা উচ্চ পৰ্যায়ৰ প্ৰতিনিধি দলো ভাৰতলৈ আহিছে। বি ছাই প্ৰণীত আজি চীনা অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ কোৱাৰ্টাৰ ফাইনেলত ইণ্ডোনেছিয়াৰ সপ্তম বাছনিপ্ৰাপ্ত এণ্টনি ছিনিছুকা গিণ্টিঙৰ মুখামুখি হ'ব। ছাই প্ৰণীত হৈছে এই প্ৰতিযোগিতাত বৰ্তি থকা একমাত্ৰ ভাৰতীয় খেলুৱৈ। প্ৰি কোৱাৰ্টাৰ ফাইনেলত তেওঁ চীনৰ লুং গুৱাং জুক 21-19 পোনপটীয়া গেমত পৰাজিত কৰে। ইফালে কালি বিয়লি অনুষ্ঠিত নিজ নিজ শাখাৰ কোৱাৰ্টাৰ ফাইনেলত পি ভি সিন্ধু আৰু পাৰুপুলি কাশ্যপ পৰাজিত হয়। সত্বিক সৈৰাজ ৰণকী ৰেড্ডীয়েও পুৰুষৰ ডাবলছ আৰু মিক্সড ডাবলছৰ প্ৰি কোৱাৰ্টাৰ ফাইনেলৰ দুয়োটা শাখাতে পৰাজয় বৰণ কৰে। আপোনালোকে আমাৰ এই বাতৰি আকাশবাণীৰ ৱেবছাইট নিউজ অন AIR .NIC.INতো শুনিব পাৰে। শেহত ঘাইকৈ বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। পাকিস্তানে ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগৰ বৈঠকত কাশ্মীৰ সন্দৰ্ভত এখন দেশৰ পৰাও সমৰ্থন লাভ কৰাত ব্যৰ্থ হৈছে। পাকিস্তানী সেনাই পুনৰ যুদ্ধবিৰতি উলংঘা কৰিছে। RBIৰ গৱৰ্ণৰ শক্তিকান্ত দাসে কৈছে যে ছৌদি আৰবত দেখা দিয়া সংকটৰ বাবে খাৰুৱা তেলৰ মূল্য বৃদ্ধি পাইছে যদিও মুদ্ৰাস্ফীতিৰ ওপৰত ইয়াৰ সীমিত প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে। প্ৰধানমন্ত্ৰী মাতৃবন্দনা যোজনাৰ হিতাধিকাৰীৰ সংখ্যা 1 কোটিতকৈও অধিক হৈছেগৈ আৰু চীনা অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ কোৱাৰ্টাৰ ফাইনেলত বি ছাই প্ৰণীত আজি ইণ্ডোনেছিয়াৰ এণ্টনি ছিনিছুকা গিণ্টিঙৰ মুখামুখি হ'ব। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।